Hello guys, so as I am going to Lachit borphukan maidam. So Lachit borphukan maidam is jorhat lardoi borot. From the dust I was born, to the dirt I shall return. When my eyes are closed, in the shadows, my enemies will think they won, but I'm here to stay. Destiny will overcome, no, I am not afraid. Like a thief. আমি পালোহি লাচিত বৰফুকন নিব মৈদাম বাইকখন ৰখাই দিলোঁ। সেয়া চাওক, এইখন হৈছে গেট, ভিতৰলৈ সোমাই যোৱা। তো বলক যাওঁ। হেল্ল' গাইজ, তো মই আহি পালোহি যোৰহাটৰ লাদৈ গড়ত অবস্থিত লাচিত বৰফুকন দেৱৰ মৈদামত। বহুত ধুনীয়া এটা পৰিৱেশ ইয়াত, চবফালে গছ গছনি। মোৰ সন্মুখত আছে বি লাচিত বৰফুকনৰ মৈদাম, আপোনালোকে চাব পাৰে। এয়া হৈছে বি লাচিত বৰফুকনৰ মৈদাম। মৈদামটো যথেষ্ট ডাঙৰ, দেখিবলৈ সৰু নিচিনা লাগিছে। আগলৈ আগবাঢ়ি গৈ থাকোঁ বলক। মৈদামৰ লগতে পাৰ্ক টাইপৰ অলপ বনাই দিছে, সৰু ল'ৰা ছোৱালীয়ে আহিলে খেলিব পাৰিব। এয়া হৈছে সন্মুখত বি লাচিত বৰফুকনৰ মৈদাম। সন্মুখত বি লাচিত বৰফুকনৰ এক প্ৰতিমূৰ্তি আছে। সেয়া সন্মুখত বি লাচিত বৰফুকনৰ প্ৰতিমূৰ্তি। ইয়াত সকলো কথা লিখি থোৱা আছে এই মৈদামটোৰ বিষয়ে। আপোনালোকে আহিলে পঢ়ি ল'ব পাৰে। হিন্দী, ইংলিছ, আছামিজ তিনিটা ভাষাতে লিখি থোৱা আছে। মৈদামটো যথেষ্ট ডাঙৰ, চাৰিওফালে ৱাল মাৰি থোৱা আছে যাতে কোনো প্ৰৱেশ কৰিব নোৱাৰে ভিতৰলৈ। সেইটো খুব ভাল কামেই কৰিছে, নহ'লে বহুতে মৈদামৰ ওপৰত উঠি দিয়ে, সেইটো বেয়া কথা, উঠিব নালাগে। ইয়াৰ জাননীও দি থৈছে। এইফালে অলপ পাৰ্ক টাইপৰ বনাই থৈছে। এইফালে গেটখন, ভিতৰলৈ সোমাই অহা গীতখন। এইফালে পোনে পোনে আহিলে আপোনালোকে লাচিত বৰফুকন দিব মৈদাম পাব। এইফালে অলপ পাৰ্ক বনাই থৈছে, সঁচাকৈ খুবেই ধুনীয়া পৰিৱেশ, খুব ধুনীয়া কৰি ৰাখিছে। এয়া সন্মুখত লাচিত বৰফুকন দেৱৰ প্ৰতিমূৰ্তি, আপোনালোকে চাব পাৰে। ইয়াতো লিখা আছে
দেখতকৈ মোমাই ডাঙৰ নহয়। এইফালে মিউজিয়ামেই হ'ব লাগে হয়তো, মই যদি ভুল নহয়। এইফালে দুটামান ঘৰ বনাই থোৱা আছে হয়তো, এনেকুৱা খুব ধুনীয়া ঘৰকেইটা দেখিবলৈ। আগলৈ নাযাওঁ আৰু। এয়া আপোনালোকে চাই লওক। ভিডিঅ'টো যদি চাই ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব, লগতে ঘণ্টা আইকনটো বজাব, বেল আইকনটো। ধন্যবাদ।